হেল্ল' গাইজ মই আপোনালোকক দেখুৱাম আজি আঁচি প্ৰিয়জনৰ হালদি ৰচম হালদি অনুষ্ঠানটো কেনেকৈ কৰে সেইটো দেখুৱাম ভালকৈ চাওক ধৈৰ্য সহকাৰে চাওক এতিয়া আঁচি প্ৰিয়জনে সকলোৰে পৰা আশীৰ্বাদ লৈ আছে আশীৰ্বাদ লৈ আছে এতিয়া এজন এজনকৈ আশীৰ্বাদ দি আছে এখেতক আপোনালোকেও সকলোৱে আশীৰ্বাদ কৰিব আঁচি প্ৰিয়জনৰ কাৰণে যাতে তাৰ বিয়াটো ভালদৰে পাৰ হৈ যায় আৰু সিহঁতৰ জীৱনটো সুকময় হয় গোটেইখিনি দেখুৱাই থাকিম আপোনালোকক আপোনালোকে অলপ ধৈৰ্য সহকাৰে চাই থাকক এতিয়া চিউটি এজনে তাৰ দেউতাকৰ পৰা লৈ আছে আশীৰ্বাদ লৈ আছে তাৰ মামাকৰ পৰা লৈ আছে সকলো ডাঙৰ ডাঙৰ মানুহৰ পৰা বা সকলো মুৰববীৰ পৰা লৈ আছে আশীৰ্বাদ অলপ পিছতে আৰম্ভ হ'ব মেইন হালধি ৰচমৰ কামখিনি হালধি ৰচমত কি কি কৰে আজিকালিতো সকলোৱে অলপ বেলেগ কৰিব খোজে সকলোৱে চিনেমাৰ দৰে কৰিব খোজে হালধি ৰচমটো সকলো ৰচমবোৰ ভালকৈ যাতে হৈ যায় বা পাৰ হয় ভালকৈ কৰিব পাৰে আজিকালিতো কম্পিটিশ্যনৰ যুগ আপোনালোকে গমেই পায় গাইচ এতিয়া চাব ধৈৰ্য সহকাৰে গোটেইখিনি ৰচম হালধি ৰচমখিনি চাব গোটেইখিনি এতিয়া তাক হালধিৰ কাৰণে এক্সট্ৰা কি কি বস্তু লাগে দেখুৱাই আছোঁ আপোনালোকক সেইখিনি চাওক অলপ ধৈৰ্য সহকাৰে চাই থাকক এইটো এটা নতুন গেঞ্জি পিন্ধোৱা হ'ব এইটো পাঞ্জাৱীটো খুলি দিয়া হ'ব কাৰণ এইটো লেতেৰা হ'ব পাৰে হালদি ৰচমটো হালদি হালদিয়াই কাপোৰ পিন্ধিব লাগে কিন্তু তথাপিও হোৱাইট কাপোৰ পিন্ধা হৈছে যিহেতু হোৱাইট কাপোৰত হালধি লগোৱা হ'ব হালধি ৰচমটো হোৱাইট কাপৰেৰে পূৰ্ণ কৰা হ'ব এতিয়া মেইন হালদি ৰচমৰ বস্তুখিনি দেখুৱাইছোঁ আপোনালোকক চাওক গাইজ ধৈৰ্য সহকাৰে কাপোৰ চেঞ্জ কৰা হ'ল এইটো লুংগী পিন্ধোৱা হ'ব বগা লুংগী আপোনালোকে ধৈৰ্য সহকাৰে চাই থাকক দেখুৱাই আছোঁ গোটেই বস্তুখিনি চখ নাচি আছে কিছুমানে আনন্দত নাচি আছে আৰু আপোনালোকে আচিবৰ কাৰণে দোৱা কৰিব সকলোৱে যাতে তাৰ ভৱিষ্যত জীৱনটো সুক্ষ্ময় হয় ইয়াৰ হালদি ৰচম সকলোৱে আশীৰ্বাদ দি আছে ইহঁতক এতিয়া সকলোৱে ডান্স কৰি আছে ফূৰ্তিত এতিয়া শেষ হৈ গ'ল গাইচ হালধি ৰচম পূৰ্ণ হৈ গ'ল